কেৱল অসমৰে নহয় উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ যিয়ে ভাৰতীয় মূল দলত স্থান লাভ কৰিছে আৰু এই মূল দলত স্থান লাভ কৰা খেলুৱৈগৰাকী হৈছে বোকাখাটৰ কান্ধুলীমাৰীৰ উমা চেত্ৰী যি বাংলাদেশ অভিমুখী ভাৰতীয় জাতীয় মহিলা দল মহিলা ক্ৰিকেট দলত স্থান পাইছে উমা চেত্ৰী উইকেট কিপাৰ বেটছমেন আৰু একমাহ পূৰ পূৰ্বে জুন মাহত যিহেতু হংকঙত অনুষ্ঠিত এছিয়া কাপত ভাৰতীয় এই দলৰ হৈ অপেনিং কৰিছিলে উমা চেত্ৰী আৰু তাৰ উন্নতমানৰ খেল দেখিয়েই আচলতে বি চি চি আইয়ে উমা চেত্ৰীক স্থান দিছে জাতীয় দলটোত আৰু এই মুহূৰ্তত ঘৰত গুডুলি মুদুলি পৰিৱেশ এক উৎসৱমুখৰ পৰিৱেশ চলি আছে সকলোৱে নাচি বাগি ইয়াৰ গাঁৱৰ ৰাইজে পিতৃ মাতৃ সকলোৱে আনন্দ উল্লাস কৰা দেখা পোৱা গৈছে আৰু ইতিমধ্যে আমাৰ লগত উপস্থিত হৈছে ই বোকাঘাট জিলা ক্ৰীড়া সন্থাৰ সম্পাদক তথা উমাৰ প্ৰথম যি দুগৰাকী প্ৰশিক্ষক দুয়োগৰাকী প্ৰশিক্ষক আমাৰ লগত আছে আমি কথা পাতিম প্ৰথমতেই মাকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ জীয়ৰী এতিয়া আপুনি যিটো সপোন আপোনালোকে দেখিছিলে উমাই দেখিছিলে সেই সপোন এতিয়া বাস্তৱত পৰিণত হৈছে বাংলাদেশলৈ খেলিবলৈ যাব ৰাষ্ট্ৰীয় দলত স্থান লাভ কৰিছে আপুনি কি কয় চকু পানী দেখিছোঁ চকুত বহুত ভাল লাগিছে সেইটো ফূৰ্তিৰ চকু পানী আৰু হয় ভাল লাগিছে বহুত বহুত ভাল লাগিছে হয় হয় এই বাটেৰে কেঁচা আলিৰে খোজকাঢ়ি আঠ কিলোমিটাৰ গৈ উমাই ফিল্ডত প্ৰেক্টিচ কৰিছিলে ৰ'দ বৰষুণ সকলো কাটি কৰি প্ৰেক্টিচ কৰিছিলে যিটো সপোন দেখিছিলে সেয়া বাস্তৱ হ'বলৈ গৈ আছে এই ৰাস্তাটোতো যোৱা বছৰ জবকাৰ্ডৰ পৰাই ইমানটো হৈছে প্ৰথমতে গৰু বাট আছিলে ইমান ইমান পানী বোকা হয় আমি এইফালেদি পথাৰৰ আলি দিয়ে যাওঁ আৰু তেনেকৈ কৰিয়ে তাই বহুত কষ্ট কৰিছে তাইৰ লগতে আৰু অলপ আমিও কৰিছোঁ এতিয়া ইমানলৈকে পাইছে বহুত ভাল লাগিছে আৰু বেছিকৈ ভাল কৰি আহক আমাৰ ইণ্ডিয়ালৈ আৰু আমাৰ অসমলৈ আমাৰ কাজিৰঙা কান্দুলিমাৰীলৈ গৌৰৱ কঢ়িয়াই আনক এইটোৱে মোৰ তাৰ ওপৰত আশীৰ্বাদ আছে আৰু হয় আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আমাৰ লগত আছে বোকাঘাট জিলা ক্ৰীড়া সন্থাৰ সম্পাদক সঞ্জীৱ শইকীয়া অঁ আপোনালোককো অভিনন্দন জনাইছোঁ আপোনালোকে এগৰাকী এনেধৰণৰ আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ সৃষ্টি কৰাৰ কাৰণে আমি পোনপ্ৰথমতেই বোকাখাট জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা আমাৰ সন্মানীয় সভাপতি অতুল বৰা প্ৰমুখ্যকৈ আমি সমূহ বোকাখাত জিলা ক্ৰীড়া সন্থাই আমি উমা চেত্ৰীক অভিনন্দনৰ চেলট জনাইছোঁ লগতে উমা চেত্ৰী পিতৃ আৰু শ্ৰদ্ধাৰ মাতৃগৰাকীকো আমি বোকাখাট জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ এই মুহূৰ্তত আমি সমগ্ৰ বোকা হাতবাসী যথেষ্ট উৎফুল্লিত হৈছিলোঁ হৈছোঁ বিশেষকৈ উমা চেত্ৰীয়ে এইবাৰ ভাৰতীয় মহিলা দলৰ মূল দল মানে ব্লু এইটো অ'ম এন ব্লু বুলি কয় এই উক্ত দলত স্থান লাভ কৰি আমাৰ সমগ্ৰ বোকাখাতবাসীক গৌৰৱান্বিত কৰাৰ লগতে সমগ্ৰ অসমলৈ এক গৌৰৱ কঢ়িয়াই আনিছে উল্লেখযোগ্য যে আজি স্বাধীনত্বৰ পাছত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা ভিতৰত প্ৰথমগৰাকী মহিলা ক্ৰিকেটাৰ ভাৰতীয় মূল দলত স্থান লাভ কৰা উমা চেত্ৰীয়ে প্ৰথম সেইকাৰণে আমি অতিশয় আনন্দিত হৈছোঁ আৰু আমি বোকাখাত জিলা ক্ৰীড়া সন্থাই এই উমা চেত্ৰীৰ এই সাফল্যত আমি যিমানখিনি বোকাখাত জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা সহায় সিবঢ়াব লাগিছিল আমি যিমানখিনি পাৰোঁ সিমানখিনি সহায় সহযোগিতা আগবঢ়াইছিলোঁ আৰু বিশেষকৈ উমা চেত্ৰীৰ এই সাফল্যৰ আঁৰত যি দুজন মহানায়ক আছে আমি সেইটো ক'ব লাগিব উমা চেত্ৰীক প্ৰথমতেই তেখেতক এই ক্ৰিকেটৰ ক্ষেত্ৰত আগবঢ়াই নিয়া প্ৰশিক্ষক ৰাজা ৰহমান আমাৰ মাজত লগতে উপস্থিত আছে আৰু একেদৰে মেহুম আলম সেতেনে আমি বোকা জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা ৰাজা ৰহমান আৰু মেহবুব আলমকো আমি অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আৰু ইতিমধ্যেই আমাৰ উমাৰ মাতৃয়ে কৈছে যে ৰাস্তাটোৰ কথা ইতিমধ্যেই মই আজি এতিয়া আজি পুৱা পুৱাৰ ভাগতে মই সন্মানীয় সভাপতি তথা বোকা বিধানসভা সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী অতুল বৰা ডাঙৰীয়াত মই আলোচনা কৰিছিলোঁ খুব সম্ভৱ দুই এদিনৰ ভিতৰতেই এই ৰাস্তাটোৰ কাম আৰম্ভণি হ'ব এইটো মই দৃঢ়তাই ক'ব পাৰোঁ কাৰণ তেখেতো এক্সপিৰিয়েঞ্চ দিছে আৰু আশা কৰিছোঁ এই ৰাস্তাটো সুন্দৰ হৈ উঠিব আৰু লগতে অদূৰ ভৱিষ্যতে আমাৰ উমা চেত্ৰীৰ এই সাফল্যৰ যাত্ৰা আৰু সোণালী হৈ উঠক আশা কৰিছোঁ আমি বোকা জিলা কিয় হয় যিহেতু উল্লেখ কৰিছে যে উমাৰ যি আহ্বান আছিলে অসম চৰকাৰৰ প্ৰতি স্থানীয় বিধায়কৰ প্ৰতি সেয়া এয়া সফল হ'বলৈ গৈ আছে কাৰণ উল্লেখ কৰিছে যে দুই এদিনতে হ'ব উমা বাংলাদেশৰ পৰা ঘূৰি আহি ঘৰলৈ আহোঁতে এটা নতুন পথত খোজ দিব মই প্ৰশিক্ষক ৰাজা ৰোমান আছে এখন কেঁচা হাতক পূৰ্ণতা দিবৰ কাৰণে আপুনি চেষ্টা কৰিছিলে আৰু সেই ধৰণে সাফল্য আহিছে কি কয় হয় পোনপ্ৰথমে মই আপোনালোক সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ কিয়নো আজি আমি আহি উমা চেত্ৰী ঘৰত উপস্থিত হৈছোঁ আপোনালোক সকলোৰে জানে যে উমা চেত্ৰী ইমান এখন ভিতৰুৱা অঞ্চলৰ পৰা গৈ আজি ভাৰতীয় মূল দলত স্থান লাভ কৰি সুদূৰ বাংলাদেশত খেলিবলৈ যাব এইটো সঁচাকৈ আমাৰ কাৰণে বৰ গৌৰৱৰ দিন বিশেষকৈ বোকাখাতবাসীৰ কাৰণে আজি আটাইতকৈ গৌৰৱৰ দিন তথা সমগ্ৰ অসমৰ কাৰণে এইটো এটা গৌৰৱৰ দিন মই পোনপ্ৰথমেই উমা চেত্ৰীৰ লগতে উমাৰ পিতৃ মাতৃক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বোকাখাটৰ কাৰণে তেওঁলোকে ইমান সুনাম কঢ়িয়াই আনিছে আৰু লগত আমাৰ মাজত উপস্থিত থকা বোকাখাত জিলা ক্ৰীড়া সন্থা সন্মানীয় সম্পাদক সঞ্জীৱ শইকীয়া ডাঙৰীয়া বোকাখাত জিলা ক্ৰীড়া সন্থাৰ সন্মানীয় সভাপতি মাননীয় মন্ত্ৰী ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া তেওঁলোককো মই ধন্যবাদ জ্ঞান জ্ঞাপন কৰিছোঁ যিসকল ব্যক্তিয়ে আজিলৈকে বোকাখাত জিলা ক্ৰীড়া সন্থাৰ মহিলা বিভাগেই হওক বা পুৰুষৰ বিভাগতে হওক খেলৰ লগত জড়িত যিমানখিনি আমাক সহায়িতা কৰিলে এই চাগতে মই সেই সকলো ব্যক্তি তথা বোকাখাত জিলা ক্ৰীড়া সন্থাক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে মই মেহু পালম ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো তেওঁ যথেষ্টখিনি কৰি আছে উমাৰ ক্ষেত্ৰত যাৰ পৰিণতিত আজি উমা চেত্ৰী ভাৰতীয় দলত মূল দলৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই নিজে পক্ষক হিচাপে প্ৰথম অৱস্থাত পাইছিলোঁ যদিও খুব ভাল লাগিছে আজি কিয়নো আমাৰ নিচিনা সাধাৰণ মানুহ এজনৰ পৰা যে উমা চেত্ৰীৰ দৰে এগৰাকী খেলুৱৈ আমি সৃষ্টি কৰিব পাৰিলোঁ আজি মেহবুব আলম ডাঙৰেই হওক বা মই নিজেই হওক আমি ইমান সৰু অঞ্চলৰ পৰা যিখিনি সুবিধা পাইছিলোঁ পৰ্যাপ্ত অনুযায়ী সেইখিনি সুবিধা অনুযায়ী আমি অশেষ কষ্ট কৰি উমা চেত্ৰীৰ দৰে এগৰাকী খেলুৱৈ আজি অসমৰ পৰা ভাৰতবৰ্ষক আমি উপহাৰ দিব পাৰিছোঁ এইটো সঁচাকৈ আমাৰ কাৰণে আজি বৰ খুব গৌৰৱৰ দিন বহুত ভাল লাগিছে সেইটো কাৰণে ধন্যবাদ জনাইছোঁ যিহেতু সীমিত সুবিধাৰে উমাক শিকাই আজি উমা ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ হ'ল আৰু আন্তঃৰাষ্ট্ৰীয় খেল খেলিবলৈ বাংলাদেশলৈ যাব এই মুহূৰ্তত কেনেকুৱা প্ৰথম কথাটো হৈছে খুবেই ভাল লাগিব কিন্তু উমাৰ বিষয়ে ক'বলগীয়া কি আছে মানে ভাল উমা বগাহাটৰ মই প্ৰত্যেকজন মানুহকে কওঁ বোকাহাটৰ হিষ্ট্ৰীত যদি কোনোবা এটা হাৰ্ড লেবাৰ আৰু ডেডিকেটেড ক্ৰিকেটাৰ যদি ওলাইছে ল'ৰাই হওক ছোৱালীয়ে হওক হয় উমা চেত্ৰীতকৈ হাৰ্ড লেবাৰ আৰু ডেডিকেটেড ক্ৰিকেটাৰ চাগৈ নাই হোৱা তাই মানে লাষ্ট টাইমো ইণ্ডিয়াই খেলি আহি ভেৰী নেক্সট ডে' গৈ পেলাই আৰ্লি মৰ্ণিং গৈ পেলাই তাই প্ৰেক্টিছলৈ আহিছে মানে তাৰপিছতে তাই ডিচিপ্লিন আৰু ডেডিকেশ্যনটো ক্ৰিকেটৰ প্ৰতি কি হয় নিজৰ প্ৰতি কি হয় তাই দায়বদ্ধতাক বুজি পাইছে যে মই লাইফত কৰিব লাগিব কিবা এটা বোকাঘাটৰ কাৰণে কৰিব লাগিব নিজৰ কাৰণে কৰিব লাগিব মা দেউতাৰ কাৰণে কৰিব লাগিব প্ৰশিক্ষকেইজনৰ কাৰণে কৰিব লাগিব বোকাঘাট জিলা ক্ৰীড়া খণ্ডৰ কাৰণে অসম ক্ৰিকেট খণ্ডৰ কাৰণে কৰিব লাগিব সেই বস্তুটো তাই যেতিয়া গাৰ্ডছ হিচাপে লৈছে যে মই কৰিমতো কৰিমেই সেই বস্তুটোৱে তাই আজি সাফল্য কৰিবলৈ ভগৱানেও সহায় কৰিছে আৰু মাক দেউতাক দেউতাকৰ আশীৰ্বাদ আছে আমাৰ প্ৰশিক্ষকেইজনৰ আশীৰ্বাদ আছে আৰু তাই বহুত হাৰ্ড লেবাৰ হয় তাই সেই তাই হাৰ্ড লেবাৰৰ পেচনেট হোৱাৰ কাৰণে আজি তাই এই সাফল্য পাইছে বাংলাদেশৰ মেইন টীমত এই টি টুৱেণ্টি আৰু ওৱান ডে দুয়োটা টীমত দলতে স্থান লাভ কৰিছে ধন্যবাদ জনাইছোঁ আৰু কান্ধুলি মাৰি তেতিয়া উৎসৱৰ দল ঢল বৈছে কাৰণ সকলো ৰাইজে ইয়াত থকা সকলো ৰাইজেই আনন্দ উল্লাস কৰিছে উমাক ইয়াৰ পৰাই অভিনন্দন জ্ঞাপন কৰিছে আশীৰ্বাদ জ্ঞাপন কৰিছে যাতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠক উমা চেত্ৰী আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা